ট্ৰেডিঙত প্ৰফিটেবল কেনেকৈ হ'ব পাৰে বহুতৰ মানুহৰ এইটো কুৱেশ্যন থাকে ৰাইট চ' চাওক প্ৰফিটেবল হ'বৰ কাৰণে আপুনি এটা বস্তু কৰিব লাগিব আপোনাক মই বেষ্ট চিক্ৰেট এটা কৈ আছো য'ত আপুনি প্ৰফিটেবল হ'ব পাৰে ফাৰ্ষ্ট অফ অল আপুনি লাইফত যিমান ট্ৰেডছ কৰিছে আপুনি এই চব ট্ৰেডছ কেইটাক আপুনি ৰিচাৰ্চ কৰক আপুনি ভুলতো চাগে কেতিয়াবা প্ৰফিট কৰিছে বা কেতিয়াবা টুক্কাটো হয়তো প্ৰফিট কৰিছে চ' সেই ট্ৰেডছ কেইটাক আপুনি ভালকে চাওক আপুনি নটিচ কৰক যে মই কোনটো টাইমত মই প্ৰফিট কৰিছিলো বা কোনটো ছেগমেণ্টত মই প্ৰফিট কৰিছিলো বা কিমান টাইম ফ্ৰেমত মই প্ৰফিট কৰিছো বা এনেকুৱা কি হৈছিলে সেইদিনাখন যোনদিনাখন মই ট্ৰেডটো লোৱাৰ কাৰণে প্ৰফিট হৈ গৈছিলে মোৰ চ' সেই ট্ৰেডছ কেইটা যদি আপুনি ভালকে অবজাৰ্ভ কৰে ভালকে চাই আৰু সেইটো যদি আপুনি টেষ্ট কৰে আৰু সেনেকুৱা টাইপৰ ছেটআপ যদি আকৌ এবাৰ মাৰ্কেটত হয় আৰু আপুনি যদি সেইবোৰ ট্ৰেডছ আপুনি যদি লৈছে আপুনি ডেফিনেটলি প্ৰফিট কৰিব পাৰিব অ'কে চ' সেই ষ্ট্ৰেটেজিটো সেই টেকনিকটো আপুনি ইউজ কৰি চাওক আপুনি ডেফিনেটলি ৰিজাল্ট পাব অ'কে Thank you.